नमस्कार বন্ধুসকল আশা কৰো সকলো ভালে আছে মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছো আন এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো আপোনালোকে নিশ্চয় জানিছে মই তৰমুজৰ জুস বনাইছিলো আৰু ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰো সেইবাবে মই তৰমুজৰ জুস বনাবৰ বাবে এটা তৰমুজ লৈছো আৰু এইকেইটা মই পদিনাৰ পাত লৈছো আৰু পদিনাৰ পাতকেইটা ইয়াৰ লগত মই দি দিম মিক্সিত আৰু এইখিনি তৰমুজখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছো আৰু কাটি লৈ মিক্সিত ধুনীয়াকৈ পিছি ল'ম এয়া গোটেইখিনি আৰু যদিহে তৰমুজটো মিঠাই থাকে সেইবাবে মই চেনি ব্যৱহাৰ কৰা নাই আৰু যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে মিচিৰি যে থাকে সেই মিচিৰি দিব পাৰে আৰু তেতিয়াও ভাল লাগে এই জুচটো গৰমৰ কাৰণে খুবেই উপকাৰী হয় আৰু আপোনালোকে যদি বনাই খায় মোক জনাবলৈ নাপাহৰিব কেনেকুৱা লাগে আৰু এনেকুৱাকৈ খালেও কোনো কথা নাই বা চেকি পেলাইও খাব পাৰে বাৰু বন্ধুসকল মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব